Hello everyone, welcome to the 8th day of our 10 days challenge. So আজি আমি কৰিম data interpretation. So let's start. So data interpretation যেতিয়া কৰা নহয় সদায় ডাইৰেকশনটো পঢ়ি ল'বা। এই ডাইৰেকশনটা দিয়া থাকে যে ওপৰত এক্সামৰ আমাৰ ওপৰত সদায় ডাইৰেকশনটা দিয়া থাকে যে কোনটো বস্তু কি আছে ইয়াত। ওকে সো এইখিনি তোমাৰ প্ৰিলিমছ লেভেলৰ হয় কিন্তু এটো পিওৰ প্ৰিলিমছৰ হয়। ওকে পিওৰ প্ৰিলিমছৰ হয়। এটো পিওৰ প্ৰিলিমছৰ হয়। সো অলপমান টাফ আনিছো মই একেবাৰে ইজি আনা নাই যাতে তোমালোকৰ কনসেপ্ট অলপমান ক্লিয়াৰ হয় কেনেকৈ কি এক্সট্ৰেক্ট কৰিব লাগে। সো ডাটা ইন্টাৰপ্ৰিটেশনতে কি হয় আমি কি কৰো আমি ডাটাবোৰ এক্সট্ৰেক্ট কৰো ৰাইট সেইটোৱে আমাৰ কাম হ'ল সেইটোৱে কাম হয় যে ডাটা ইন্টাৰপ্ৰিট মানে আমি আমাৰ এটা ডাটা দিয়া থাকিব যেনেকৈ ইয়াত তোমাৰ দিয়া আছে ন এইটো এটা দিয়া আছে এইটো এটা দিয়া আছে এইবোৰ দিয়া আছে এইবোৰ আমি আকৌ বেলেগকৈ আমি লিখি মেলি ধুনীয়াকৈ এক্সট্ৰেক্ট কৰিব লাগিব ইয়াৰ পৰা হ'ল এটা চোৱা ইয়াত কৈছে যে there are 5 sellers blankets shawls and quilt বুলি কৈছে ওকে এণ্ড কুৱেল্ট বুলি কৈছে কুৱেল্টছ আছে ব্লেংকেট আছে শ্বলছ আছে কুৱেল্ট আছে এতিয়া মোক কৈছে যে ব্লেংকেট এতিয়া ইয়াত তোমাৰ গ্ৰাফখনত দিয়া আছে টোটেল নম্বৰ অফ আইটেমছ সোল্ড ব্লু কালাৰটো টোটেল নম্বৰ অফ আইটেমছ সোল্ড এইটো মোৰ কি হয় এইটো মোৰ টোটেল হয় এইটো মোৰ টোটেল হ'ল আৰু নম্বৰ অফ ব্লেংকেটছ এইখিনি কি হয় তোমাৰ এইখিনি নম্বৰ অফ ব্লেংকেটছখিনি কৈছে ওকে সো টোটেল মানে কি বুজাইছে মোক টোটেল মানে বুজাইছে যে ইয়াত তোমাৰ ব্লেংকেট প্লাছ শ্বল প্লাছ কুৱেল্টছ হৈ গ'ল কুৱেল্টছ ব্লেংকেটছ প্লাছ শ্বল প্লাছ কুৱেল্টছ আৰু ইয়াত কি আছে ইয়াত আকৌ ব্লেংকেটছ আছে ওকে তাৰপিছত ইয়াত কৈছে আমাৰ ইয়াত বাৰ গ্ৰাফত কি দিয়া আছে বাৰ গ্ৰাফত দিয়া আছে যে পাৰ্চেন্টেজ অফ sold more এইখিনি sold আছে ওকে পাৰ্চেন্টেজ অফ sold more than the number of blankets দিয়া আছে পাৰ্চেন্টেজ অফ sold পাৰ্চেন্টেজ দিয়া আছে তুমি কি কৰিব পাৰিম আমি এতিয়া sold আৰু blanket পাই যাম ওকে প্ৰথমে বহাই লওঁ ৰাইট আমি a b c d কে বহাম আৰু e আছে হল বস্তুটো চোৱা কেনেকৈ কৰিছো ভালকে চাই যাবা ওকে এটো a আৰু মই টোটাল লিখিলো ইয়াত মই ব্লেংকেটছ ইয়াত মই শ্বল আৰু বাকি ৰিমেইনিং খিনি আমাৰ হৈ যাব কুৱেল্টছ হৈ যাব ওকে এতিয়া টোটাল ইয়াত ব্লেংকেটছ ইয়াত শ্বল ইয়াত কিউ কৰি দিছো ওকে বি এস কিউ টোটাল মই কিমান আছে টোটাল আছে মোৰ 1500 ওকে টোটাল আছে ইয়াত তোমাৰ 2200 ইয়াৰ আছে 1900 ইয়াৰ আছে 2500 আৰু ইয়াৰ আছে তোমাৰ 3200 সো ব্লেংকেটছ এতিয়া আছে মোৰ ব্লেংকেটছ 500 আছে ওকে ব্লেংকেটছ 500 ইয়াত আছে 800 ইয়াত আছে মোৰ 600 ইয়াত আছে মোৰ 900 আৰু ইয়াত আছে 1100 হল এটা সলছ কেনেকৈ উলিয়াম মই মোক কি কৈছে যে পাৰ্চেন্টেজ অফ sold more কিমান পাৰ্চেন্টেজ more হৈছে 20% more বিকিছে দেন ব্লেংকেটছত এই কিমান আছে A আছে ব্লেংকেটছ 500 ইয়াতকে যদি মই 20% টা মোৰ কৰি দিম মানে কিমান হল মই 1/5 1/5 ৰ মধ্যে 6/5 কৰি দিম তেতিয়া মই কি পাই যাম মই তেতিয়া sols of A পাই যাম কাটি দিলো মই পালো 100 কাটি দিলো 100 ইনটু 6 কৰিলো মই পাই গলো 600 হল এটা মই 600 পাই গলো সেম তোমাৰ এতিয়া 30% ইনক্ৰিজ কৰিব কৈছে এটো যদি 30% মই ইনক্ৰিজ কৰো মানে কিমান ইনক্ৰিজ কৰিম মই 240 টা ইনক্ৰিজ কৰিম right 240 into এটো মই পাম 1040 হল নেক্সট কৈছে মোক যে মই এতিয়া 600 কিমান পাৰ্চেন্ট ইনক্ৰিজ কৰিব লাগিব 40% ইনক্ৰিজ কৰিব লাগিব 600 যদি মই 40% ইনক্ৰিজ কৰো মই কিমান পাম সেম 240 পাম 240 প্লাস এটো কৰিলো মই পালো 840 সেম আকৌ 900 ৰ মই কি কৰিম 60% ইনক্ৰিজ কৰিব লাগে 900 60% কিমান হ'ব 540 হ'ব 60% ৰাইট ইনক্ৰিজ যদি মই কৰি দিও 04144 হৈ গল 1440 তো 1100 মই কি কৰিব লাগিব মই 50% ইনক্ৰিজ কৰিব লাগিব 50% কিমান হ'ব 1100 550 হ'ব 550 লগত মই যদি প্লাস কৰি দিও এটো মই পাই যাম 1650 হৈ গল মই এটো পাই গলো এটো আৰু এটো পাই গলো সলছ আৰু ব্লেংকেটছ পাই গলো এস বি পাই গলো এস পাই গলো এতিয়া মই এইকেইটা প্লাস কৰি পিলে ইয়ালকা মাইনাস কৰি দিলে মই কিউ পাই যাম ৰাইট 1100 মাইনাস যদি 1500 কৰি দিও মই কিমান পাম 1100 মাইনাস 1500 মই পালে 400 তাৰপিছত তোমাৰ 840 মাইনাস 2200 যদি কৰো মই পাম তোমাৰ 360 হল 360 পাই গলো এটো লগত এটো প্লাস কৰিলো মই পাম তো 1440 পাম 1440 পৰা এটো যদি মাইনাস কৰি দিও মই 1440 এটো মাইনাস কৰিলে মই কিমান পাই যাম মই পাম 460 তাৰ পৰা এটো লগত এটো প্লাস কৰি মই পাম তোমাৰ 1340
1340 পৰা মই যদি 2500 মাইনাছ কৰি দিওঁ মই কিমান পাই যাম মই 130 160 পাই গ'লো হল 160 তাৰপিছত এটলক এটো প্লাস কৰিম প্লাস কৰি ইয়াৰ মাইনাছ কৰি দিম মই সেম বস্তু এটলক প্লাস কৰিলো মই কিমান পাই যাম 0572 পাই গ'লো এফালে পৰা 320 এফালে পৰা 250 320 মই পালো 450 450 পাই গ'লো হল এতিয়া নেক্সট চোৱা এতিয়া মোক কৈছে ৰবা এটো ভুলটা হল 70 মাইনাছ তোমাৰ 320 যেতিয়া মাইনাছ কৰি দিম মই আপে 05 এফালে সেকেন্ডস ঠিক আছে 450 পাই গ'লো এতিয়া চোৱা এতিয়া মই আহিব কোৱেশ্চনছ ওকে সো এই বস্তুটো তোমালোকে এবাৰ ফটোটা মাৰিবলৈ থৈ দিয়া তাৰপিছত আমি কোৱেশ্চনছ খিনি কৰিম দেই আমি কোৱেশ্চনছ খিনি কৰিম এতিয়া সো আকৌ বুজাই দিছো মই কি কৰিলো প্ৰথমত মই টোটাল খিনি লিখিলো এই টোটাল গুটেখিনি লিখিলো মই হৈ গ'ল তাৰপিছত ব্ল্যাঙ্কেটছ খিনি লিখিলো হৈ গ'ল তাৰপিছত সলভস খিনি লিখিলো সলভস খিনি কেনে পালো মই সলভস পালো মই ব্ল্যাঙ্কেটছৰ পৰা যেতিয়া মই 20% ইনক্ৰিজ কৰিলো মই এইটোত মই সলভস পাই গ'লো আকৌ ব্ল্যাঙ্কেটৰ পৰা মই যেতিয়া 30% ইনক্ৰিজ কৰিলো মই সলভস পাই গ'লো আকৌ ব্ল্যাঙ্কেটৰ পৰা মই যেতিয়া 40% ইনক্ৰিজ কৰিলো মই সলভস পাই গ'লো আকৌ ইয়াৰ পৰা যদি মই 60% ইনক্ৰিজ কৰিলো মই সলভস পাই গ'লো আকৌ ইয়াত যদি মই ইয়াত যেতিয়া মই 50% ইনক্ৰিজ কৰিলো মই সলভস পাই গ'লো তা সলভ প্লাস ব্ল্যাঙ্কেট কৰি মাইনাস কৰিলো ইয়াৰ লগত মই পাই গ'লো এইটো এটো লগত প্লাস কৰি মাইনাস কৰিলো মই পাই গ'লো এইটো প্লাস কৰি মাইনাস কৰিলো মই পাই গ'লো এইটো হৈ গ'ল তো এইখিনি তোমালোকে লিখি লোৱা এতিয়া মই অলপ দি ৰখি দিছো ওকে হৈ গ'ল তেন্তে ঠিক আছে দিয়া এটা কোৱেশ্চনছ খিনি কৰো কোৱেশ্চনছ খিনি আমাৰ কি কৈছে আমাক কৈছে যে the number of blankets sold by seller A and B seller A and B number of blankets কিমান আছিল number of blankets আছিল 500 আৰু 800 500 আৰু 800 together is equal to 65% of the number of shawls sold by P P আছে ইয়াত P ইয়াত নাই ঠিক আছে তো মোক কি কৈছে যে মই যদি 500 প্লাস 800 কৰিম 500 প্লাস 800 কৰিম মই যদি 1300 পাম হে 1300 টো P যিখিনি সলভস খিনি আছে PS লিখি দিছো যে P সলভসৰ কিমান হৈ যাব মোৰ 65% 65% মানে কিমান হ'ব 65 বাই 100 যদি মই লওঁ মই কালি 13 বাই 10 পাম 13 বাই 20 সৰি 13 বাই 20 পালো হৈ গ'ল মানে কি কৈছে যে যেতিয়া মই P যেতিয়া সলভস খিনি মই 13 বাই 20 কৰিম তেতিয়া মই কিমান পাম মই 1300 টকা 1300 পাম মই টকা নহয় 1300 পাম কাটি দিলো তো P সলভস কিমান হৈ গ'ল P সলভস হৈ গ'ল P সলভস হৈ গ'ল মোৰ তেতিয়া 2000 ওকে P সলভস মোৰ 2000 হৈ গ'ল এটা নেক্সট ওয়ান next question if the number of blankets sold by P is 20% more than the number of shawls sold by P blankets কথা কৈছে blankets তো কৈছে যে blankets খিনি solot কে প্ৰথমত কি পাইছিলো সল পাইছিলো ৰাইট এখিনি মই সল পাইছিলো এটা ব্ল্যাঙ্কেটৰ কথা কৈছে যে P ব্ল্যাঙ্কেট খিনি ইয়াতকে P সলতকে কিমান বেছি বুলি ক'লে 20% more বুলি কৈছে 20% more মানে কিমান হ'ব 1/5 1/5 ত 1 প্লাস কৰি দিম মই পাই যাম মই 6/5 হৈ গ'ল মই যদি কাটি দিও মই পালো 400 মানে কিমান হয় বেছি হৈ যাব মোৰ 2400 হৈ গ'ল হল তবা কৈছে find the difference between the number of blankets sold by the seller P number of blankets কিমান হল 240 and the number of quills sold by seller D and the number of quills sold by seller D number of quills sold by seller D কিমান আছিল মোৰ D quills 160 হল ডিফাৰেন্স উলিয়াব কৈছে তেতিয়া মই কিমান কৰিম এটো হল P blankets আৰু 160 মাইনাস কৰি দিলো মই পাই গলো তোমাৰ 2240 হল 2240 ওকে এটা নেক্সট চোৱা নেক্সটত মই কি কৈছে যে the ratio of the price of each blanket and shawl sold by seller B is ইমানটি price কথা কৈছে মোক এতিয়া ওকে মোক price তো কথা কৈছে আমাক 4:5 কৈছে price blankets আৰু shawl তো B blankets আৰু shawls কিমান আছিল B blankets আৰু shawl আছে তোমাৰ 800 আৰু 1040 B 800 আৰু এফালে আছে তোমাৰ 1040 মই ৰেশিও নহয় ৰেডি কৰি লিখি দিছো মই
Well, and the total revenue collected by selling the blankets and sold by B is ইমান দি ক'লে মানে চোৱা কি কৈছে ইয়াত এইটো হৈ গ'ল মোৰ এইটো পালো মই কোৱান্টিটি ওকে মই পালো এইটো কোৱান্টিটিৰ লগত মই যেতিয়া প্ৰাইচটো মাল্টিপ্লাই কৰি দিম প্ৰাইচ কিমান আছে 4x ধৰি লোৱা তুমি 5x ধৰি লোৱা হ'ল এগুলোতে মাল্টিপ্লাই কৰি দিম মই কিমান পাম হৈ গ'ল এইফালে যদি মাল্টিপ্লাই কৰি দিম মই কিমান পাম হল এতিয়া মোক কৈছে যে টোটাল ৰেভিনিউ একেটা xx ধৰি লোৱা ওকে একেটা xx ধৰি লোৱা মোক কৈছে যে টোটাল ৰেভিনিউ কালেক্টেড ইমান হল বুলি কৈছে যে হি যেতিয়া তুমি এনেকে ভাবা যে বস্তুটো যে তুমি 1 কেজি আলু কিনিলা ওকে 1 কেজি তুমি আলু কিনিছা না তুমি লাগিলে তুমি 2 কেজি আলু কিনিছা ওকে তুমি 2 কেজি আলু কিনিছা 2 কেজি আলুৰ লগত তুমি এতিয়া আলুৰ দাম কিমান 20 টকা চলি আছে তুমি যে 20 টকা যদি তুমি 20 টকাকে তুমি যদি 2 কেজি কিনিছা যদি মাল্টিপ্লাই কৰি পেলাই তুমি টোটাল খৰচটো ওলাই যাব ন তোমাৰ 40 টকা খৰচ কৰিলা তুমি তো সেইটো বস্তুই কৈছে যে হি 800টা ব্লেংকেট যে 4 টকাকে বিকিলে হি পালে ইমানখিনি x 1040টা ব্লেংকেট হি যদি 5 টকাকে বিকিলে হি পালে ইমানখিনি x যদি প্লাস কৰি দিম মই এটা কিমান পাম 4 এফালে 8 হৈ গ'ল x ইকুৱেলছ টু কিমান হৈ গ'ল মোৰ এইটো ইজি বস্তু x ইকুৱেলছ টু 10 পাই গ'লা তুমি x equals 10 হয় যদি মোক সুধিছে যে price of each blanket sold by seller b blankets কৈছে blankets কোনটো আসলে মোৰ blankets আসলে মোৰ 4x তো কিমান হ'ল মোৰ 40 rupees 40 rupees বাস 40 rupees হ'ল নেক্সট চোৱা নেক্সট মোক কি কৈছে the number of sols sold by seller c is increased by 120 মানে তোমাৰ 12.5% বুলি কৈছে the number of sold by seller C is 12.5%. Then the resulting value of what percent of the number of coils sold by the seller C. Okay, then the resulting value is what percent বুলি দিছে ঠিক আছে মানে কি দিছে যেতিয়া আমি seller C sols খিনি যেতিয়া আমি ইনক্ৰিজ কৰি দিম seller C sols যেতিয়া আমি ইনক্ৰিজ কৰি দিম তেতিয়া আমি কি সুধিছে মোক সুধিছে যে হি কোয়েলছৰ পার্সেন্টেজ কিমান হ'ব বুলি দিছে কোয়েলছৰ পার্সেন্টেজ কিমান হি কোয়েলছকে কিমান পার্সেন্টেজ হ'ব বুলি দিছে ওকে এতিয়া আমাৰ seller C sol কিমান আছিল seller C মোৰ sold আছিলে 840 seller C sold আছে মোৰ 840 ওকে মই যদি 12.5% ইনক্ৰিজ কৰি দিও seller C sold ৰবা seller C sold 840 হল 840 টো মই যদি এতিয়া 12.5% মানে কিমান ইনক্ৰিজ কৰিম 9/8 হ'ব মোৰ হল 12.5% কিমান 1/8 হয় না তো মই কিমান হৈ যাব 9/8 হৈ গ'ল 9/8 টো কাটা কাটি কৰি দিলো 1 আৰু 05 105 হৈ গ'ল মানে কিমান পাম 945 হৈ যাব মাল্টিপ্লাই যদি কৰি দিম মই পাম 945 হৈ গ'ল তো ইনক্ৰিজ কৰিব 945 হৈ গ'ল তা সলভস খিনি ওকে কৈছে the resulting value is what percentage of the number of coils sold by seller C coils কিমান আছে তোমাৰ coils কিমান আছে seller C coils আছে 460 seller C coils আছে মোক 460 মানে কিমান কৈছে এটো বস্তু 460 কিমান পার্সেন্টেজ বুলি সুধিছে ইনটু 100 কৰিম এতিয়া মই যদি কাটা কাটি কম এটো কাটা কাটি কৰিলে মই কিমান পাম 145 তোমাৰ এফালে কাটি দিও যদি মই 2 তোমাৰ 0 বহিলে আৰু তোমাৰ পইণ্টত দিলো মই 5 হ'ল 545 ওকে 5 4 মানে কিমান হ'ব মোৰ 20 তোমাৰ হৈ যাব 20 পইণ্ট তোমাৰ ওকে 20.8 হ'ব 205.43% হ'ব ওকে বস্তুটো হ'ব মোৰ 205.43% ঠিক আছে এটা নেক্সট চোৱা বস্তুটো চোৱা কি হ'ল ইয়াত তোমাৰ 12.5% ইনক্ৰিজ কৰিব ক'লে অফ সলস কিমান আছিল সলস আছিল 840 840 টো মই যদি 9/8 কৰি দিও মই কিমান পাই যাম 105 পাই যাম ওকে ইয়াৰ লগত মাল্টিপ্লাই কৰিলে মই পালো 945 পালো হে 945 টো মোক সুধিছে হে 945 টো মোক সুধিছে যে 945 টো তোমাৰ কিমান পার্সেন্টেজ হয় 460 কিমান পার্সেন্টেজ হয় বুলি সুধিছে 460 কো পালো বুলি সুধিছে যদি 460 হল তোমাৰ নাম্বার অফ কোয়েলস সোল্ড বাই C 460 হল নাম্বার অফ কোয়েলস সোল্ড বাই C 460 ইনটু 100 কৰিলো মই কাটা কাটি কৰি পেলাই মই পাই যাম 205.46 okay next question আমাক কৈছে the average number of sols কৈছে okay মোক কৈছে এটো 3 ইয়াৰ কোন লিখি দিছে
মোক কৈছে the average number of sols কৈছে মোক average number of sols sold by all the shopkeepers is increased by 50% বুলি কৈছে average numberটো কি কৰিব লাগিব মই গোটেই sols খিনি মই এটা average উলিয়াব লাগিব প্লাস কৰি পেলাই average উলিয়াব লাগিব আৰু তাৰ 50% ইনক্ৰিজ কৰিব লাগিব ওকে তো কৰোঁ তেন্তে সো sols আছে মোৰ 600 মানে মান আছে এতিয়া মই কি কৰিম মই 1 কেটা প্লাস কৰি লম আগে 1 কেটা প্লাস কৰি মই পালো 3000 1000 কেটা প্লাস কৰিলে মই 3000 পালো এতিয়া 100 কেটা প্লাস কৰিম 600 800 কিমান পালো মই পালো তো 1400 টাকা পালো টকা কৈছে মই 1400 পালো ওকে মই পালো 1400 1400 প্লাস আকৌ 600 কৰিম সৰি 1400 প্লাস মই কৰিম 400 তো বস্তুটো সা কেনেকুৱা হয় মানে এটো প্লাসটো কেনে কৰিব লাগে তোমাৰ ইয়াত যেটা দেখিছা ৰবা এটা ডট এটা বেছি বেছি হয় ল সো আমি কি কৰিম আমি প্ৰথম 1000 কেটা প্লাস কৰিলো 111 আছে মই 3000 পালো হৈ গল 6 plus 8 14 14 plus 4 18 18 plus 6 মই পালো 24 2400 হৈ গল 4 plus 4 plus 4 মানে 12 120 120 ৰ লগত 50 টা প্লাস কৰিলো মই পালো ইমান দি মই 055 পালো 07 মানে 5570 হৈ গল এটো হল total number of sols divided by 5 কৰি মই এভাৰেজ পাই যাম 1140 পালো হৈ গল মোৰ এভাৰেজ এটো হৈ গল মোৰ এভাৰেজ হৈ গল তাপা এভাৰেজ তো লৈ পেলে মই কি কৰিব লাগিব মই 50% ইনক্ৰিজ কৰিব লাগিব হয় না মই 50% এটা ইনক্ৰিজ কৰিব লাগিব মই এভাৰেজ পালো হেটো 1400 মানে 14 তোমাৰ 1114 পালো এভাৰেজ এটো মই 50% ইনক্ৰিজ কৰি মানে 1/2 ইনক্ৰিজ কৰিব লাগিব মানে 3/2 হৈ যাব 3/2 যদি কৰো মই এটো কাটাকাটি কৰিলো মই 557 পালো মাল্টিপ্লাই কৰিম ইয়াৰ লগত মই 1671 পালো মই 1671 পালো হৈ গল এটো মই ইনক্ৰিজ হৈ গল 50% ইনক্ৰিজ হৈ গল এটো এটা 50% ইনক্ৰিজ হৈ যাব মোক কৈছে the sum of the find the sum of the average number of blankets sold by all the sellers এটা blankets উলিয়াব লাগিব average number of blankets উলিয়াব লাগিব তো সেম তেনেকে মাল্টিপ্লাই কৰো আমি হয়নে তেনেকে প্লাস তো কৈছা আকৌ আগৰ নিচিনাকে এটা যদি মই এটো প্লাস কৰো এটা যদি মই এটো প্লাস কৰি দিম মই কিমান পাম 5 plus 8 কিমান হয় 13 5 plus 8 মোৰ হ'ব 13 13 plus 6 13 plus 6 মই পালো 19 19 plus 9 মই পালো তোমাৰ 28 28 plus 1 মই পাই যাম তোমাৰ 2900 plus 1000 আছে না 1000 plus 1000 মই পাই গলো তোমাৰ 3900 পাই গলো হল 3900 পালো 3900 আছে এতিয়া মোক সুধিছে যে হেটৰ কি কৰিব লাগিব হেটৰ ডিফাৰেন্স টু ফাইন্ড দ্য এভাৰেজ ইয়াৰ এভাৰেজ উলিয়া লও এতিয়া 3900 ডিভাইডেড বাই 5 কৰিলো কাটি দিও যদি মই তোমাক কম পাম 6 পাম হৈ গল 6 গুছি গল তোমাৰ 6 হৈ গল 6 নহয় সৰি তোমাৰ 7 ভাব লাগিব 7 হৈ গল তোমাৰ 780 পাই যাবা তুমি হৈ গল 780 মানে তুমি 5 বাই ডিভাইড কৰাকে তুমি 2 এ মাল্টিপ্লাই কৰি দিয়া একেটা কথাই হয় তো 780 পালা তুমি 780 ৰ লগত তুমি যদি এটো সাম কৰা তুমি কিমান পাবা 1542 মানে 2451 পাবা হল 2451 পাবা ওকে এতিয়া আমি আৰু এটা কোৱেশ্চন আছে নেকি ইয়াৰ ওকে আছে এটো ইন্টাৰেস্টিং কোৱেশ্চন চোৱা এই কোৱেশ্চনটো চোৱা ইয়াত মই কি কৈছে the number of blankets sold by seller A is -% of the number of coils sold by seller Z বুঝা না আমাৰ ইয়াত কি কৈছে আমাৰ ইয়াত 10% কৈছে আমি গম নাপাও কিমান পার্সেন্ট বেছি নে কম আমি ক'ব নোৱাৰো নাম্বাৰ অফ ব্ল্যাঙ্কেট সোল্ড বাই জেড জেডৰ বিষয়ে কিবা দিছে জানে জেডৰ বিষয়ে একো দিয়া নাই ওকে মই জেডৰ বিষয়ে মোক একো দিয়া নাই এখানে মই ক'ব নোৱাৰো ইয়াত কি বহা মই কম পাম তো কৈছে if the number of blankets sold by Z is less more than the number of coils sold by him number of blankets sold by Z জেডৰ আমি একো ভ্যালু গম নাপাও তো কৈছে যে জেডৰ কোয়েলছতকে ইমান বেছি বুলি কৈছে দ্যাটস বেছি then the total item sold by Z is ইমান আমাৰ total item কৰিলে জেডৰ ইমান কি বুলি ওকে আমাক total item কৈ দিছে জেডৰ ইমানটি বুলি কৈ দিলে then কৈছে যে blankets of selling blankets of ইমান কিমান বুলি দিছে ওকে এটা সব মই এটা অপচনৰ পৰা পিক কৰি মিটাম এটো এনৰ কোৱেশ্চন বোৰ কি কৰিব লাগে আমি অপচন কো উঠাব লাগে এনেকা যেতিয়া সয়াত তোমাৰ একো ভ্যালু দিয়াই নাই আমাৰ ইয়াটো দিয়া নাই আমাৰ ইয়াটো দিয়া নাই ৰাইট অকল এটো দিয়া আছে এটো বা কেনেকৈ ভাগ কৰিবা তুমি নোৱা এনেকৈ ভাগ কৰিবলৈ তো তুমি কি কৰিবা তুমি অপচনৰ পিক কৰা এতিয়া মই যদি নাম্বাৰ অফ ব্ল্যাঙ্কেটস সোল্ড বাই এ কিমান আছে ব্ল্যাঙ্কেটস এ ব্ল্যাঙ্কেটস কিমান আছে এ ব্ল্যাঙ্কেটস আছে মোৰ 500 এ ব্ল্যাঙ্কেটস আছে 500 হল নাম্বাৰ অফ ব্ল্যাঙ্কেটস সোল্ড বাই এ ইজ 25% of the number of এটা মই 500 তো
500 টো মোৰ যদি কিবা এটা নম্বৰ যদি 25% হয় 500 টো যদি সাপোজ তুমি ধৰি লোৱা মোৰ জেডৰ কোৱেলছ মই জেড কিউ দিছো জেডৰ কোৱেলছৰ ইজ 25% ওকে জেডৰ কোৱেলছৰ মই যদি 1/4 কৰিম মই কিমান পাম মই পাম তোমাৰ 500 পাব লাগে মানে সো আকৌ চোৱা কি কৈছে যেন the number of blankets sold by A is 25% যদি লৈছো মই প্ৰথমত A টো লৈ চাম ওকে A নহলে B লৈ চাম তাপা is 25% of the number of coils sold by Z বুলি কৈছে number of coils Z ৰ coils টো মই Z কিউ ধৰি ললো ইয়াৰ যে 25% কৰিম মই কিমান পাই যাম মই 500 পাব লাগে বুলি কৈছে ওকে মই 500 পাব লাগে বুলি কৈছে তো মাল্টিপ্লাই কৰি দিলো coils কিমান পাই গলো Z ৰ coils পাই গলো মই 2000 Z ৰ coils মই 2000 পাই গলো হল এতিয়া কৈছে if the number of blankets sold by Z এটো মই blankets is dash more than the number of coils sold by him এটা ইয়াত 25 আছে ইয়াত 600 বহাই চাম ইয়াত 600 বহাই চাম মানে blankets কিমান হৈ যাব এইখিনিটো coils পালো মই তো তোমাৰ Z ৰ blankets কিমান হৈ গল মোৰ 600 বহাম ন এতিয়া কি বুলি কৈছে যে if the number of blankets sold by Z is 600 more blankets যদি ইয়াতকে 600 more হয় তেন্তে কিমান হ'ব মোৰ 2600 হ'ব মোৰ হল then coils sold by him the coils যদি 2000 পালা blankets যদি তুমি 2600 পাইছা তে তুমি টোটাল কিমান পাবা তুমি এতিয়া then the total number of items sold is ইমানটি বুলি কৈছে তো টোটাল মই পাই গলো 4600 হৈ গল মোৰ অপচন এ টো আনসাৰ সো এতিয়া মই অপচন এ পালো ঠিকে আছে অপচন এ পালো মোৰ ঠিকে আছে মই যে ডাইৰেক্ট অপচন এ পালো মই বহাই দিলো যদি নাপাও যদি ভাবিলো যে অপচন এ টো নহল মোৰ তেনে মই অপচন আকৌ 2 টো ক্লিক কৰি চাম মই 2 টোত কেনে কৰিম 2 টোত মই কি কৰিম আকৌ মই ইয়াত বহাম ইয়াত মই যেনেকৈ এতিয়া 25 বহাইছিলো ন এতিয়া মই 2 টোত কি আছে 2 টোত মোৰ আছে 50% আছে নম্বৰ 2 ত আছে মোৰ 50% নম্বৰ 2 ত আছে মোৰ 50% তো 50% বহাম ইয়াত 50% more than 50% যদি কয় 500 বুলি কিবা এটা ভ্যালু যদি 50% 500 হয় তেন্তে এটা ফুল ভ্যালুটো কিমান হৈ যাব মোৰ 250 হৈ গল মানে 2500 হল ইয়াত মানে মই কোৱেলছ পাই গলো মই 2500 পাই গলো কোৱেলছ তাৰছত কৈছে if the number of blankets is ইয়াত কিমান আছে 450 if the number of blankets is 450 more কৈছে মানে 2000 লগত মই যেতিয়া 450 এটা বেছি কৰি দিম মই যেতিয়া কিমান পাব লাগে 2950 পাব লাগে ৰাইট মই পাব লাগে 2950 পাব লাগে তো 2950 টো মই 2950 মই পাই গলো ব্ল্যাঙ্কেট 2950 মই ব্ল্যাঙ্কেট পাই গলো আৰু কোৱেলছ পাই গলো মই ইমানটি এইকেইটা যদি প্লাস কৰি দিওঁ এইকেইটা যদি প্লাস কৰি দিওঁ তেনে টোটাল তোমাৰ এটো হ'ব জানো নহয় মই কিমান পাম আমি ইয়াত 5 বহালো 0 বহালো এফালে মই পাই গলো তোমাৰ 5500 পাইছো তো আমাৰ সেকেন্ড নম্বৰটো নহব তেনেকৈ দি পিক কৰি চাব লাগিব দেই এনা কোৱেশ্চনবোৰ ওকে সো এতিয়া আমি নেক্সট আউটা কৰি লও ন ওকে কৰি লও সো কৰি লও তারপর কৈছে the 5 sellers মান্তি বুলি কৈছে 5 sellers sells books copies and pens বুলি কৈছে পাঁচটা সেলাৰ আছে আমাক কি বুকস বিকে কপিজ বিকে আৰু পেন্সিল বিকে ওকে তো এতিয়া মোক কৈছে নাম্বাৰ অফ বুকস sold and the number of copies sold ঠিক আছে number of books sold or number of copies sold দিয়া আছে percentage of pencils sold more or less than the number of copies ঠিক আছে মুকেট কি দিয়া আছে সেলার্স কা নাম হয় PQRS PQRST সকল PQRST পালো তো PQRST লগত মই যদি এতিয়া কারেন্টটো আপ ডাউন কৰিছে দে এখানে PQRST লগত মই এটা কি উলিয়াব লাগিব মই নাম্বাৰ অফ বুকস এটা বুকস নাম্বাৰ অফ কপিজ আৰু নাম্বাৰ অফ পেন্সিলস হল বুকস কপিজ আৰু পেন্সিলস পালো ৰাইট BCP হৈ গল বুকস কপিজ আৰু পেন্সিল এতিয়া নাম্বাৰ অফ বুকস হল কিমান কলে মোক 200 বহালো নাম্বাৰ অফ বুকস হল 300 500 400 আৰু এফালে 400 সো এক্সামৰ সদায় বহাই লবা দেই সদায় টেবুলখন বনাই লবা কাৰণ তুমি বাৰে বাৰে এনেকে তুমি ইনপুটটো উলিয়াইলে তোমাৰ টাইম বহুত যাবতো একেবাৰে বহাই লবা বহাই পেল তাৰছত আৰামসে কৰি যাবা আৰু তাৰছত হৈ গল 265 এফালে হৈ গল তোমাৰ 35 এফালে হৈ গল তোমাৰ 270 এফালে হৈ গল 140 এফালে হৈ গল তোমাৰ 204 ওকে 204 হৈ গল এটা কৈছে সোৱা the number of pencils sold more or less than the number of copies sold copies আছে ইমানটি পেন্সিল যে মাইনাসত আছে মানে কি বুজাই আছে যে পেন্সিলটো ইয়াতকে কমটি আছে বুলি কৈছে তা 65 ৰ মই যেতিয়া -33% কৰিব লাগে কম পেন্সিলটো কি আছে ইয়াতকে কমটি আছে তো মই কিমান কৰিম মই 2/3 কৰি দিম
মানে কিমান হৈ যায় মোৰ 33% কি হয় 33% কি হয় 33.33% কি হয় মোৰ 33.33% 1/3 হয় ৰাইট 1/3 লগত মই যদি 1 টা মাইনাছ কৰি দিম মোৰ 2/3 হ'ব নাই হৈ গ'ল মই 55 পালো মই 55 পালো মই তা 55 ৰ লগত মই যদি এটো মাল্টিপ্লাই কৰিম মই কিমান পাই যাম মই 110 পাই গ'লো হৈ গ'ল 110 পাই গ'লো এটা কৈছে ইয়াত 20% মাইনাছ 20% হয় ইয়াতকো মাইনাছ 20% দিলে 20% ভ্যালু কিমান হয় 1/5 মানে কি হ'ল মোৰ 4/5 হৈ গ'ল কপিজ তো মোৰ এই কপিজ খিনি আছে ন কপিজ খিনি এই কপিজ খিনি মোৰ 4/5 হৈ যাব এতিয়া ইনটু 35 হৈ গ'ল 65 মাল্টিপ্লাই কৰিম মই এতিয়া এটো লগত মাল্টিপ্লাই কৰিম মই পালো 2 এফালে তোমাৰ এটো লগত প্লাস কৰিম মই পালো তোমাৰ 260 পাই গ'লো 20% লেস 260 হৈ গ'ল 260 তাৰপিছত মোক কৈছে যে ইয়াতকে কিমান বেছি বুলি ক'লে এটো 16.66 16.66 ভ্যালু কিমান হয় 1/6 হয় 1/6 মানে কিমান কৰিম মই 7/6 হৈ যাব 7/6 into 270 কাটি দিলো মই পালো তোমাৰ এফালে 4 আৰু এফালে হৈ গ'ল মোৰ 5 45 into 7 45 into 7 তোমাৰ হৈ যাব 315 তাপা এই নম্বৰটো মই কি কৰিব লাগিব 25% ইনক্ৰিজ কৰিব লাগিব ইয়াত একো নাই কাৰণে প্লাস ধৰিছো এটা ওকে ইয়াত মাইনাস আছিল কাৰণে মই সৰু কৰিলো মাইনাস আছিল কাৰণে যেতিয়া 5/1/5 হয় ন 20% ভ্যালু কিমান হয় 1/5 মানে 5 ত 1 টা ডিক্ৰিজ হৈ গৈছে আৰু মোৰ 4/5 হৈ গ'ল ইয়াৰ ভ্যালুটো মই কি কৰিব লাগিব মই 4/5 কৰিব লাগিব 20% টো ডিক্ৰিজ কৰিব লাগিব 20% ডিক্ৰিজ কৰিলে মই পাই গ'লো এটো হৈ গ'ল মোৰ তাৰপিছত এটো হৈ যাব এতিয়া এটো হৈ গ'ল আৰু এটো এটা হৈ যাব এটো কি কৈছে মোক 25% ইনক্ৰিজ 20% ভ্যালু কিমান হয় 1/4 মানে 4 ত 1 টো ইনক্ৰিজ হ'ল হৈ পেলাই তোমাৰ 5/4 হ'ল ওকে মোৰ 5/4 তো 5/4 into 40 কাটি দিয়া কিমান পাবা তুমি 35 পাবা আৰু 35 into 5 কৰিলে কিমান পাবা 35 into 5 কৰিলে তুমি পাবা 165 হৈ গ'ল লাষ্ট আহিছে মোৰ 66.66 ভ্যালু কিমান হয় মোৰ 2/3 হয় মানে 3 2 টা ইনক্ৰিজ হৈ গৈছে মই কিমান পাম মই পাম তোমাৰ 5/3 পাম ওকে 5/3 into কিমান কৰিব লাগিব মই 204 কাটি দিও যেন মই 6 পালো এফালে মোৰ হৈ গ'ল 68 into 2 মানে কিমান আছে 68 into 5 মানে কিমান হ'ব মোৰ 640 হৈ গ'ল মই পাই গ'লো মই গুটে ইনপুট খিনি মই উলিয়াই লব পাৰিলো খতম এখিনি হৈ গ'ল ওকে এতিয়া মই কোৱেশ্চনছ খিনি কৰিম কোৱেশ্চনছ খিনি চোৱা the number of pencils sold by the seller P is equal to 20% of the number of erasers sold by seller P is equal to 20% কৈছে মানে কি কৈছে যে ই পেন্সিল যিমান বিকিলে হে পেন্সিল খিনি 20% হয় হে পেন্সিল খিনি কি হয় 20% হয় কি হয় 20% হয় ইৰেজাৰ 20% বুজিছা না পেন্সিল খিনি কি কৈছে পেন্সিল কিমান বিকিলে এতিয়া P এ পেন্সিল বিকিলে 110 টো কি বুলি ক'লে মোক 20% হয় 110 টো হয় মোৰ 20% মানে ইৰেজাৰৰ মই যেতিয়া 20% কৰিম মানে 1/5 কৰিম ইৰেজাৰৰ মই যেতিয়া 20% কৰিম তেতিয়া মই কি পাম মই তেতিয়া 110 পাম তেতিয়া কি পাম এটো মই পেন্সিল পাম P পেন্সিল পাই যাম হয় না পেন্সিল yes P তেতিয়া পেন্সিল পাই যাম তো মাল্টিপ্লাই কৰিলো মই ইৰেজাৰ কিমান পাই গলো 550 ইৰেজাৰ পাই গলো 550 P ইৰেজাৰ হৈ গল 550 the ratio of the number of erasers sold by seller P and Q is ইমান দি কৈছে মানে কি কৈছে যে এটা সেলিং কৰিলে ন এটি যে সেল কৈছে সেল হেটি ইৰেজাৰ যেতিয়া ইৰেজাৰ আৰু ইৰেজাৰ যে সেল কৈছে এটি P আৰু Q ৰেশিওটো কৈছে P আছে 5x Q আছে 4x তো মই P কিমান সেল কৰিলে মই গমে পালো ন 550 P ভ্যালুটো কৈ দিছে মই 550 বুলি ৰাইট বা 5x ভ্যালু 550 কাটি দিলে মানে পালো মই ইমান দি পালো তো 4 ভ্যালু কিমান হৈ যাব 440 4 ভ্যালু হৈ গল 440 তারপর কৈছে find the difference between the number of erasers sold by seller Q number of erasers sold by seller Q এটো আৰু the number of copies sold by seller Q number of copies sold by seller Q Q কিমান বিকিছিলে কপি Q বিকিছিলে তোমাৰ 325 পৰা 440 মই যেটা মাইনাস কৰো তেতিয়া কিমান এফালে তোমাৰ 75 plus 40 75 plus 40 কৰিলে মই কিমান পাম মই পাম 115 হল মই পালো 115 চোৱা ইয়াৰ পৰা যদি মই 400 লৈকে যাওঁ মই পাম 75 আৰু মই 400 লগে 400 হৈ গল 400 পৰা মই যদি 440 যাওঁ মই পাম 40 তো 40 plus 75 মই পালো 115 ওকে
তোমাক কৈছে চোৱা the number of books sold by seller A is equal to 50% of the number of books sold by seller B বুলি কৈছে কি কি কৈছে যে number of books sold by seller A the seller A কিমান আছে books seller A তোমাৰ seller A নাই দিয়া okay seller A নাই দিয়া মোক কৈছে যে seller A is 50% of the number of books sold by P and Q together P and Q together কৰিলে কিমান পাম এটো আসলে মোৰ P এটো আসলে মোৰ Q তো P and Q মই যে together কৰিম P and Q যে together কৰিম মই কিমান পাম মই 500 পাম তো 500 কৈছে 50% বুলি 500 যদি মই 50% কৰো মই কিমান পাম মই পাম তোমাৰ 250 আধা কৰি দিম 500 মই পালো 250 না নাম্বাৰ অফ বুকস অফ A হৈ গল 250 A বুকস হৈ গল এটো 250 তো 250 হৈ গল কৈছে যে if the number of items sold by seller A is 480 and the number of copies is ইমান t of the total number sold or the total items sold তো 480 ৰ ভিতৰত মোৰ ইয়াৰ পাৰ্সেন্টেজ কিমান হয় মোৰ 3/8 হয় হয়নে তো 3/8 যদি মোৰ কপিজ আছে 3/8 যদি মোৰ কপিজ আছে তেন্তে মোৰ কিমান আছে 3/8 কপিজ আছে যদি মই 180 মোৰ কপিজ হৈ গল 180 কপিজ এতিয়া মই বুকস পাই গলো মই কপিজ পাই গলো 180 বুকস পাই গলো 450 কপিজ পাই গলো 180 এটা কৈছে যে নাম্বাৰ অফ the number of items sold by A is ইমান number of books sold by A is sorry 450 লিখি দিছো 250 হ'ব না 250 পালো মই ইয়াত এটো আৰু এটো প্লাস কৰি দিলো মই পালো তোমাৰ 330 ভিতৰত মই যদি sorry 430 পালো মই পালো তোমাৰ 430 ওকে পালো মই 430 তো 430 ভিতৰত 430 টো মই কি হৈ গল মোৰ হল এটো ব্ল্যাঙ্কে এটো মই ব্ল্যাঙ্কেটস কৈছো মই বুকস প্লাস কপিজ হৈ গল ৰাইট আৰু কি থাকিলে পেন্সিল থাকিলে এতিয়া মই টোটালটো পৰা 480 পৰা মই যদি এটো গুছাই দিও মই কিমান পাম মই 50 পাম তো আনসাৰ হ'ব 50 সো এখিনি কোৱেশ্চনছ ন তোমালোকে নিজে ট্ৰাই কৰিবা যদি নোৱাৰা তেতিয়া আকৌবা প্লে কৰি চাই লবা ওকে নিজে ট্ৰাই কৰিবা কোৱেশ্চনছ খিনি মই কৰি গৈছো মই লগালগ কৰি যাম এটো নিজে কৰিবা দে এটো হোমৱৰ্ক টাইপৰ ধৰিলা এটো নিজে কৰিবা এটো নিজে কৰা ট্ৰাই অথনিটো নিচিনা সেম হয় এটো ইয়াৰ নিচিনা সেম অপচনৰ পৰা পিক কৰি পেলাই বহাই দিবা ওকে এটো হৈ গল মোৰ এটা এটো চোৱা মানে এটা এটো চোৱা কি কৈছে এট কৈছে যে if the number of books and copies sold by seller S is increased by 44.44%, the number of pencils sold by seller R and S together is decreased by iman. Okay. Number of books and copies sold by seller S books আৰু copies মানে কিমান হৈ যাব তোমাৰ 540 হৈ যাব তোমাৰ S or book plus copies যেতিয়া মই কৰিম মই পাম 540 okay 540 is increased by 44.44 মানে কি হয় মোৰ 4/9 মানে 11.11 ৰ ভ্যালুটো কিমান আছিল মোৰ 1/9 আছিল ৰাইট ইয়াৰে কি হল ইয়াৰে মোৰ 4 টাইমছ হৈ গল মোৰ 4/9 হৈ গল ভ্যালুটো মোৰ হৈ গল 4/9 okay is increased by 4/9 মানে 9 ত মই আকৌ প্লাস কৰি দিম মই এটো 4 টো মই পাই যাম তোমাৰ 13/9 হৈ যাব তেতিয়া ওকে কাটি দিলো মই 6 কাটিলো মই 6 পালো তো 6 into 13 কৰিলে কিমান পাম মই 780 হৈ গল 780 পালো মই হেটো ইনক্ৰিজ হৈ গল 780 হৈ গল তাৰপা কৈছে and the number of pencils sold by R and S is decreased by 20% pencil sold by R and S pencil যদি R আৰু S ৰ ডিক্ৰিজ হৈ যায় R ৰ পেন্সিল কিমান S ৰ পেন্সিল কিমান এটো প্লাস কৰিলো মই পালো 80 আৰু এফালে তোমাৰ এফালে হৈ গল 480 is decreased by 20% মানে কিমান হ'ব 4/5 right মই কাটি দিলো মই 240 পালো মই কাটি দিলো মই সৰি দে মই কাটি দিলো মই পালো 96 পালো ওকে মই পালো 96 তো 96 into 4 যদি মই কৰিম মই কিমান পাম মই 4 এফালে গল 384 তো 384 টো কৈছে what is the difference of the resulting values তো ডিফাৰেন্স উলিয়াব গৈছে এটা পালো মই 384 এটা পালো মই 780 তো 780 minus 384 যদি মই কৰো মই কিমান পাই যাম এতিয়া ৰবা দে
মাইনাছ কৰিলোঁ 4 ঠিক এইটো আছে তাৰপৰা এইটো মই এইটো লগত এইটো প্লাছ কৰিলোঁ মই পাই গ'লোঁ 80 এইটো প্লাছ কৰিলোঁ 480 হৈ গ'ল অঁ 5 + 480 যদি মই 20% ইনক্ৰিজ কৰোঁ 20% ডিক্ৰিজ কৰিছোঁ অ'কে 20% মই ডিক্ৰিজ কৰি দিলোঁ মই পালোঁ তোমাৰ 96 লগত এইটো ইনক্ৰিজ কৰিলোঁ মই পালোঁ 90 অ'কে তো তোমাৰ এইটো মাইনাছ কৰি দিয়া এতিয়া তুমি মাইনাছ কৰিলে তুমি পাই যাবা 6 এইফালে আহি গ'ল তোমাৰ 9 এইফালে আহি গ'ল তোমাৰ 396 পাইছোঁ ন অ'কে 144 13/4 এইটো মই কাটিলোঁ 60 মাল্টিপ্লাই কৰিলোঁ মই ইমান পালোঁ অ'কে তাৰপৰা মাল্টিপ্লাই কৰিলোঁ মই পালোঁ এইটো কিবা এটা কেলকুলেশ্যনৰ কিবা এটা ভুল হ'ল নেকি চাই লওঁ ৰ'বা দেই এইটো যদি আমাৰ মই কিমান পাৰ্চেণ্ট ইনক্ৰিজ কৰিছিলোঁ মই আৰটো মই কৈছিলোঁ 16.66 যদি কৰোঁ মই 315 তোমাৰ 1/6 ঠিক আছে এইটো ঠিকে আছে 315 তাৰপৰা এইটো কিমান কৰিলোঁ 25% যদি কৰোঁ 4 কাটি দিওঁ 4 যদি কাটি দিওঁ 35 4 যদি কাটি দিওঁ 3 অ'কে 35 তো তোমাৰ 140 আৰু 35 হৈ গ'ল তোমাৰ তো এইটো তোমাৰ এইটোৱে হ'ব চৰি ইয়াত ভুল হ'ল ইয়াত তোমাৰ হ'ব 75 হ'ব সেইকাৰণে আনচাৰটো নাই লোৱা ইয়াত 75 হ'ব মোৰ ভুল হ'ল দেই মাল্টিপ্লাই কৰোঁতে মানে এইটো 35 × 5 কৰোঁতে মই 65 বহাই দিলোঁ এইটো 2 যায় ন ইয়াৰ পৰা অ'কে তো এতিয়া যদি ইয়াত যদি তোমাৰ 75 হয় 75 হ'লে তোমাৰ কিমান হ'ব 75 + 15 490 যদি মই 490 মই যদি 20% ডিক্ৰিজ কৰোঁ 4/5 হ'ব ৰাইট মই কাটি দিলোঁ এইটো মই কাটি দিয়াৰ পিছত মই কিমান পাম এতিয়া তোমাৰ চেম 8 পালোঁ সৰি 9 পালোঁ মই 9 আৰু এইফালে তোমাৰ থাকি গ'ল 498 হৈ গ'ল 98 ইনটু কৰিম মই তোমাৰ 2 3 ৰিমাইণ্ডাৰ এইফালে তোমাৰ 9 × 10 39 এতিয়া মাইনাছ কৰি দিম ইয়াৰ পৰা যদি মাইনাছ কৰি দিওঁ মই এইটো মাইনাছ কৰিলে মই কিমান পাই যাম মই পাই যাম তোমাৰ 883 হৈ যাব আনচাৰ the answer will be 883 হৈ গ'ল এতিয়া নেক্সটত কি কৈছে নেক্সটত কৈছে যে the difference between the average number of books sold by all the sellers and the average number of pencils sold by all the sellers পেঞ্চিল আৰু বুকৰ কথা কৈছে ওকে মোক পেঞ্চিল আৰু বুকৰ কথা কৈছে পেঞ্চিল আছে মোৰ যেতিয়া পেঞ্চিল আৰু বুক পেঞ্চিল sold নে কিমান কৈছে কপিজ নে পেঞ্চিল ক'লে and the average number of pencils sold by all the sellers okay চোৱা এতিয়া তোমাৰ ইয়াত মোক ক'লে বুকছ যদি মই প্লাছ কৰোঁ মই পাম ইয়াৰ পৰা তোমাৰ ইয়াত পালোঁ মই 5 + 5 10 1000 প্লাছ এইফালে 800 মই পালোঁ 1800 অ'কে তাৰপৰা 1 + 4 4 প্লাছ এইফালে 2 6 6 + 1 7 7 + 2 9 900 পালোঁ মই পালোঁ ইয়াত 900 তাৰপিছত তোমাৰ 6 + 2 8 8 + 7 তোমাৰ হৈ যাব 15 আৰু 1900 মই পালোঁ 119 190 এইফালে তোমাৰ হৈ যাব 5 + 5 40 140 এইটো হ'ল এইটো নহয় না এইটো তোমাৰ ইয়াৰে হয় মোক ক'লে পেঞ্চিল চোৱা পেঞ্চিলৰ হ'ব তোমাৰ মোক বুকছ আৰু পেঞ্চিল কৈছিলে মই এনেই কপিজ প্লাছ কৰি আছোঁ বুকছ কৈছে পেঞ্চিল কৈছে ৰাইট তো 1 + 2 3 + 3 6 6 + 7 1 7 7 + 8 10 হৈ যাব মোৰ 1000 তো 1 7 8 15 19 190 আৰু এইফালে তোমাৰ 5 + 5 10 মই পাই গ'লোঁ ইয়াত 1200 পাই গ'লোঁ এটা পালোঁ 1800 এটা পালোঁ 1200 এতিয়া এভাৰেজ যদি কৰোঁ মই ডিভাইডেড বাই 5 মানে ইনটু 2 360 আৰু ডিভাইডেড বাই 5 ইনটু 2 240 আৰু যদি ডিফাৰেঞ্চ কৰি দিম মই 120 পাম অ'কে মই ডিফাৰেঞ্চটো 120 পাম 120 আছে চোৱা এটা পালোঁ 1800 পাইছিলোঁ আৰু এটা পাইছিলোঁ মই 1200 ডিভাইডেড বাই 5 কৰাতকৈ তুমি ইনটু 2 কৰি দিয়া ইনটু 2 কৰিলে তুমি 360 পাই গ'লা আকৌ ডিভাইডেড বাই 5 কৰাতকৈ তুমি ইনটু 2 কৰি দিয়া ইনটু 2 যদি কৰি দিয়া তুমি 240 পাই গ'লা তো 240 ডিভাইডেড বাই 240 মাইনাছ 360 হৈ গ'ল মোৰ 120 ৰাইট নেক্সটটো চাওঁ অ'কে নেক্সট নাই ঠিক আছে তো আজি সেশ্যনটো অলপ দীঘল হ'ল আজি মানে থাকক বাই কালি আমি পাজলছ কৰিম আৰু লাষ্ট যেতিয়া 10 ডেজ থাকিব 10 ডেটোত গোটেই এটা ফুল মক কৰিম
with english and everything. Okay, এটা full mock কৰিম আমি. So let's end the class today here. Bye, have a nice day.